কবিতাৰ শিৰোনাম নিৰিবিলি এটি জোনাক ৰাতি। কথা নিতুল কুমাৰ নাথ, আবৃত্তি বিদিশা বৰুৱা। নিৰিবিলি এটি জোনাক ৰাতি, তুমি আৰু মই তৰা গণি গণি শুই পৰিম সেউজীয়া বনত। দুবৰিৰ বুকুত খোজ পৰি চিটিকি পৰিব নিয়ৰসনা প্ৰেম ভৰা লালুকীয়া তুৰি দেশত। তুমি মিচিকিয়াই হাঁহি মাৰি দুটি নয়নে উভতি নাচাবা মোৰ দুচকুৰ পৰশে পৰশে। সাৱটি ল'ম উৰণি উদঙাই দলি চাপাৰি বিশ্বনাথৰ উশাহত তুমি হাঁহি থাকিবা। পলাশ ৰঙীন সপোনাকি দিনৰ মূৰত বেলি উঠা পৰত তুমি ৰ লাগি চাই থাকিবা গাদন ঘৰ। এতিয়া নেখেলে গাদন খেল, সময় নাই উঠন যৌৱনৰ প্ৰেমৰ চাৱনিত দুটি নয়নে নয়নে। নিৰিবিলি এটি নিৰ্জন ৰাতি, তুমি আৰু মই তৰা গণি গণি শুই থাকিম বুকুৰ সেউজীয়া বনত। তুমি দুহাত আঁতৰাই নিদিবা, তৰাবোৰ জ্বলি পৰি উঠিব মৰম লগা কোমল গাভৰু প্ৰাণত। ধন্যবাদ।